1986 চনৰ 30 জুনত স্বাক্ষৰিত হৈছিল মিজো চুক্তি। চুক্তিখন হৈ যোৱাৰ 26 বছৰৰ পিছতো এতিয়াও সম্পূৰ্ণৰূপে ৰূপায়ণ হোৱা নাই। এই অভিযোগ এক্স মিজো নেশ্যনেল আৰ্মি এছ'চিয়েশ্যন। গুৱাহাটীত অনুষ্ঠিত এখন সংবাদমেলত এছ'চিয়েশ্যনৰ নেতাসকলে কয় যে মিজো চুক্তিৰ 8 নং দফাত উল্লেখ আছিল মিজোৰামৰ বাবে এখন পৃথক উচ্চ ন্যায়ালয় গঠন কৰা হ'ব, কিন্তু আজিও উচ্চ ন্যায়ালয় মিজোৰামত গঠন নহ'ল। সংবাদমেলখনত এছ'চিয়েশ্যনৰ নেতাসকলে দাবী কৰে মিজো চুক্তি আখৰে আখৰে পালন কৰক আৰু যিসকল কেদাৰৰ বিৰুদ্ধে ফৌজদাৰী গোচৰ আছিল সেইসমূহ প্ৰত্যাহাৰ কৰক। মিজোৰামত আন্দোলনৰ সময়ত যিসকল মহিলা বলৎকাৰৰ শিকাৰ হৈছিল সেইসকলকো পুনৰ সংস্থাপন কৰিবলৈ দাবী জনাই এছ'চিয়েশ্যনৰ কোষাধ্যক্ষ চি জামাই কয়, ক্লিয়াৰলি প্ৰভাইড মিজোৰাম উইল বি এণ্টাইটল টু স্প্ৰেড হাই কোৰ্ট অফ ইটছ অন ইফ ইটছ উইচেছ। So Mizoram government communicate center government a number of times. So we ex Mizoram National Army Association also demanded this one in 2006. We went to Delhi, then we have communicated central government, but up till now after 26 years passed since a court signed, but the court is not fulfilled, it is not complete. Now we have demand to central government to set up a separate high court for Mizoram without further delay. So for us it is too long, 26 years. Video journalist Sushant Dasorite, Amotip Gogoi, Sentinel News, Guwahati.